लाजुकी सानी रे मिसी की आई थी कोई ना खाजे मुर हो नहीं सानी रे मिसी की आई थी कोई ना खाजे मुर हो नहीं उदुली मुदुली आजी रभारे पुदुली नतुन जीवन एक कहिनी हीरते सिंदूर दुहात जे तू कर बोल होला ही मुर लखिनी बुकु ওহ লড়া ধরা
বিয়াখন শেষ হলে চাই থাকক আর আধা দিনে বিয়াখন এরি কেনেকে যায় ভিডিওটা গতি হলে চাওক বিয়াখন পুরা সম্পূর্ণকে মানে বিয়াখন দুটা নিয়মত হয়েছে, এটা হল ইহতর মানে ছোৱালী ঘরের আহোম নিয়মত আর এখন হয়েছে দরা ঘরের কোচ রাজবংশী নিয়মত। সম্পূর্ণ বিয়াখন দেখাব, ভিডিওটা শেষ হলে চাক সম্পূর্ণ বিয়াখন কেনেকুয়া কি হয় গোটেখিনি দেখাব, তো ভিডিওটা চাই থাকক শেষ হলে। এনেদরে দাদার মরমে শিশিয়ালা খুটে
চেনেহৰ চানে কি ৰসে সমাজক সাক্ষী কৰি দুয়ো অনাগত সুখৰো পাতনি মেলিলা যে নতুন পাতনি মেলিলা যে নতুন পাতনি মেলিলা যে নতুন ফাইনেলি আমি কইনালৈ আহি গ'লোঁ আৰু এইবোৰ দেখিছে পিছফালে পুৰা চবেও পেক চেক লৈ ৰেডি আমাৰ কেমেৰামেন দাদা দুটা আৰু ইফালে পুৰা এইফালে আমি গৈ আছোঁ এতিয়া পাহৰ মাজে মাজে অলপ খোজকাঢ়ি লৈ যাওঁ কেনে লাগিল আহি গৈ আমি গৈ আছোঁ এতিয়া এনেদৰে হাতত কেমেৰা বেগ আৰু কিবা লৈ পিছফালে বেগ এটা লৈ কইনা সজাওঁ আৰু কি কয় দৰা সজাওঁ দৰা সজাই গোটেইখিনি দেখাম আৰু আদৰণি চিষ্টেম এইখন হ'ল দৰা কইনা গাড়ীখন আমাৰ কইনাজনী ইয়াতে বহিয়ে আছে ধুনীয়াকৈ এইফালে ফুটালে একদম দিনতে আহি পালোঁ না পাতনি মেলিলা যে
আজিলৈ মানে বিয়াখন শেষ কৰি চালে, তো কেনে লাগিল কমেণ্ট কৰি জনাব। আৰু নতুনকৈ যদি মোৰ চেনেলটোত আছে তেনেহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু আপোনালোকে অলপ মৰম চেনেহ দিব। তো আজিলৈ বাই বাই, তো নেক্সট এটা ভিডিঅ' লগ পাইছোঁ, তো থেংক ইউ।